ছাত্ৰ ছাত্ৰীসকল তোমালোকক মোৰ চেনেললৈ স্বাগতম জনাইছোঁ আজি তোমালোকৰ বাবে মই লৈ আহিছোঁ ক্লাছ নাইনৰ অসমীয়া সাহিত্য চয়নিকা কিতাপখনৰ সময়প্ৰাপ্তিৰ কেইটামান গুৰুত্বপূৰ্ণ প্ৰশ্ন উত্তৰ আহা আমি ভিডিঅ'টো আৰম্ভ কৰোঁ এক নম্বৰটো হৈছে চমু উত্তৰ দিয়া কটো হৈছে সময়ক কিহৰ লগত তুলনা কৰিব পাৰি উত্তৰটি হ'ল সময়ক নৈৰ সোঁতৰ লগত তুলনা কৰিব পাৰিটো হৈছে কিহৰ ওপৰত ভিত্তি কৰি সময়ত ভাগ কৰা হয় উত্তৰটি হ'ল কাৰ্যক্ৰমৰ ওপৰত ভিত্তি কৰি সময় ভাগ কৰা হয় ঘটো হৈছে সময়ৰ ডাঙৰ ভাগবোৰ কি কি উত্তৰটি হ'ল সময়ৰ ডাঙৰ ভাগবোৰ হ'ল যোগ কল্প শতাব্দী ঘটো হৈছে সময়ৰ দন্ত পল অনুপলক কি বোলা হয় উত্তৰটি হ'ল সময়ৰ সৰু ভাগবিলাক বিলাকৰ ভগ্নাংশই হৈছে দন্ত পল অনুপল আদি উঙটো হৈছে সময় কি গতিত ঘূৰে উত্তৰটি হ'ল সময় বৃত্তাকাৰ গতিত ঘূৰে দুই নম্বৰ তাৎপৰ্য ব্যাখ্যা কৰা কটো হৈছে এলেহুৱাৰ দিন নাযায় নোপোৱাই উত্তৰটি হ'ল লিখকে সময়ৰ সদব্যৱহাৰ আৰু ইয়াৰ মূল্যায়নৰ দিশটোৰ কথা ক'বলৈ গৈ উক্ত কথাষাৰ উল্লেখ কৰিছে সময় গতিশীল ই কাৰো বাবে ৰৈ নাথাকে কৰ্মী মানুহে কেতিয়া সময় পাৰ হৈ যায় গমেই নাপায় চকুৰ প্ৰচাৰতে দিনটো গুচি যায় সেয়ে হয়তো কোনো কোৱা হৈছে মানুহৰ এবছৰৰ দেৱতাৰ বাবে এদিন কিন্তু এলেহুৱা লোকৰ বাবে দিনটো কোনোমতে যেন নাযায় নোপোৱাই এই ক্ষেত্ৰত এলেহুৱাবোৰৰ আয়ু কম বুলি কোৱা হয় তেওঁলোকে সকলো ক্ষেত্ৰতে বিফল হ'বলগীয়া হয় এলেহুৱা লোকৰ মনত এটা দিন এবছৰ যেন লাগে কিন্তু মানুহৰ এক কল্প বা এহেজাৰ যোগে ব্ৰহ্মাৰ বাবে মাত্ৰ এদিন বা এৰাতি বুলি কোৱা হৈছে সৃষ্টিৰ অব্যাহতি ৰাখিবলৈ ব্ৰহ্মাই বিৰাট কৰ্মক্ষেত্ৰ পাতিবলগীয়া হৈছিল ইয়াৰ জৰিয়তে কৰ্মী লোকৰ কথা অৱতৰণা কৰা হৈছে কৰ্মী লোকৰ সময়ো ব্ৰহ্মাৰ দৰে বিৰাট কৰ্মক্ষেত্ৰ গটো হৈছে কৰ্মৰ মাজেদি সময় সময়ৰ গতি ধৰিব পাৰি উত্তৰটি হ'ল সময়ৰ যিমানেই ভাগ কৰা নহওক আচলতে কৰ্মৰ জৰিয়তেহে প্ৰকৃত সময় নিৰ্ণয় কৰা হয় এজন মানুহে যদি এশ বছৰ কাল জীয়াই থাকিও জীৱনত একো কামত সফল হ'ব নোৱাৰে তেন্তে তেওঁৰ সেই এশ বছৰ কালৰ কোনো চিনেই নাথাকে আকৌ কোনো এজন মানুহে বিছ বছৰ থাকিও বহু কাম কৰিব পাৰে কাৰণ কৰ্মইহে মানুহৰ প্ৰকৃত আয়ুস নিৰ্ধাৰণ কৰে কৰ্মক্ষেত্ৰত সময়ৰ অলপ ইফাল সিফাল হ'লেই আউল লাগে ডিগিম্বজয়ী নেপলিয়নে পাঁচ মিনিট সময় পলম কৰাৰ বাবে বাৰ্তালু যুদ্ধত পৰাজয় বৰণ কৰিবলগীয়া হৈছিল শৰাইঘাটৰ যুদ্ধত গড়ৰ কামত অৱহেলা কৰাৰ বাবে মোমায়েকে লাচিতৰ হাতত মূৰ দিব লগা হৈছিল সেইদৰে পৰীক্ষাৰ আগত নপঢ়ি বহু ছাত্ৰ ছাত্ৰীয়ে পৰীক্ষাগৃহত কলম কামুৰি বহি থাকিবলগীয়া অৱস্থাও হয় প্ৰশ্নকাকতৰ পিঠিত সময় ব্যয় কৰিলে ভাল ফল পাব নোৱাৰি জেঠৰ শৰত কঠীয়া সিঁচিলে ভাল ফল নধৰে ৰোগীক উপযুক্ত সময়ত চিকিৎসা নকৰিলে পিছত ধন ভাঙিও ব্যৰ্থ হ'বলগীয়া হয় গতিকে ওপৰৰ আলোচনাৰ পৰা দেখা গ'ল যে সময়ৰ মূল্য বুজি তাৰ সদ্বৱহাৰ কৰিলেহে প্ৰকৃততে সময়ে নিৰ্ণায়ক ভূমিকা গ্ৰহণ কৰিব পাৰে ইয়াৰ পৰিৱৰ্তে আমি ঘড়ীৰ দ্বাৰা সময়ৰ মূল্য নিৰূপণ কৰিব নোৱাৰোঁ কাৰণ ঘড়ীৰ কাঁইটকেইডালে মানুহৰ কৰ্মজীৱন নিৰ্ণয় নকৰে তিনি নম্বৰ প্ৰশ্নটো হৈছে পাতৃৰ লেখকৰ সাহিত্যৰাজিৰ পৰিচয় দিয়া উত্তৰটি হ'ল ককা নীলমণি ফুকনে সাহিত্য জগতত প্ৰৱেশ কৰে ভাটি বয়সতহে তেওঁ একেধাৰে কবি সাহিত্যিক আৰু এজন সু বক্তাও আছিল ঊনৈশশ একত্ৰিশ চনত তেওঁ যোৰহাটৰ পৰা প্ৰকাশ পোৱা সাপ্তাহিক বাতৰি কাকত এখন সম্পাদনা কৰে ইয়াৰ পাছত দৈনন্দিন বাতৰি আৰু ন জুন নামৰ এখন শিশু আলোচনীও সম্পাদ সম্পাদনা কৰিছিল তেখেতৰ মৌলিক পুথিসমূহ দ্বিতীয় মহাযুদ্ধ আৰম্ভ হোৱাৰ পাছৰে পৰা প্ৰকাশ পাবলৈ ধৰে গদ্য বা প্ৰবন্ধ পুথি গদ্য বা প্ৰবন্ধ পুথিৰ ভিতৰত চিন্তামণি আৰু সাহিত্য কলা উল্লেখনীয় কবিতাপুথি মানসী গুটিমালি জিঞ্জিৰি সন্ধানী অমৃতা আহুতি শতধাৰা মৰডালৰ কুঁহিপাত আৰু মানস প্ৰতিমা হৈছে ফুকনদেৱৰ দ্বাৰা ৰচিত উল্লেখনীয় কবিতাপুথি ফুকনদেৱৰ কবিতা অতীন্দ্ৰীয়বাদৰ প্ৰাধান্য দেখা যায় ৰহস্য সন্ধানী কবিয়ে ক্ষুদ্ৰৰ মাজত বিৰাটক প্ৰকৃতিৰ সৌন্দৰ্যৰ মাজত চিৰসুন্দৰৰ চিৰসুন্দৰৰ ৰূপ দেখিবলৈ পায় ইয়াত সুন্দৰৰ প্ৰতিফলন ঘটিছে এই কবিগৰাকীৰ মানসী আৰু সন্ধানী বিশেষকৈ নামৰ কবিতাপুথি দুখনৰ মাজত ফুকনদেৱৰ দুই এটি কবিতা স্বদেশ প্ৰেম আৰু গ্ৰাম্য জীৱনৰ সৰলতাৰ প্ৰতিচ্ছবিও দেখিবলৈ পোৱা যায় চাৰি নম্বৰটো হৈছে চাৰিটা পাঁচটা বাক্যত উত্তৰ দিয়া কটো হৈছে প্ৰাকৃতিক জগত বুলিলে কাক বুজায় উত্তৰটি হ'ল প্ৰাকৃতিক জগত বুলিলে আকাশ বায়ু পানী গছ গছনি চৰাই চিৰিকটি সাগৰ মহাসাগৰ আদিকে বুজা যায় চন্দ্ৰ সূৰ্য ৰ'দ বতাহ বৰষুণ এই সকলোবোৰেই প্ৰাকৃতিক উপাদান প্ৰাকৃতি এই উপাদানবোৰৰ নৈমি নৈমিত্ৰিক কাম কাজৰ দ্বাৰাও আদিতে সময়ৰ নিৰূপন কৰিছিল সটো হৈছে সময়ৰ ভাগ কৰিব পাৰি উত্তৰটি হ'ল একো একোটা বিশেষ ঘটনা বা মানুহৰ কাৰ্যকলাপ অৱলম্বন কৰি সময়ক ভাগ কৰিব পাৰি যেনে শংকৰদেৱৰ জন্ম তাৰিখৰ পৰা আৰম্ভ হৈছে শংকৰ বাদ তেনেকৈ হজৰত মহম্মদ মক্কাৰ পৰা মদিনালৈ পলাই যোৱাৰ পিছৰ পৰা হিজৰি চন আৰম্ভ হৈছে ইত্যাদি সময়ৰ ডাঙৰ ভাগবোৰক কোৱা হয় যোগ কল্প শতাব্দী আদি সৰু ভাগবোৰক কোৱা হয় ঋতু বছৰ মাহ দিন আদি গটো হৈছে লক্ষণাক্ৰান্ত মানে কি উত্তৰটি হ'ল সময়ৰ ভাগবিলাক কিছুমান লক্ষণযুক্ত পৃথিৱীৰ প্ৰায়ভাগ সমাজতে কিছুমান ধৰ্ম মহাপুৰুষ বিশেষ ঘটনা আদিৰ প্ৰভাৱ লক্ষ্য কৰিয়েই সময়ক বিভক্ত কৰে যেনে হিন্দু ধৰ্ম কলকীয়তাৰৰ পাছত সত্য যুগ প্ৰৱ প্ৰৱৰ্তন খ্ৰীষ্টানসকলৰ মিলাম হাজাৰ বছৰ বা হাজাৰ বছৰ যীশুৰ ৰাজত্ব আদি ঘটনা অ'লিয়ে একো একোটা যুগৰ লক্ষণ তেনেদৰে অসমত শংকৰদেৱৰ সময়খিনিক শংকৰী যুগ অসমীয়া সাহিত্যৰ লক্ষ্মীনাথ বেচবৰুৱাৰ সময়খিনিক বেজবৰুৱাৰ যুগ ব্ৰিটিছ শাসন কালচোৱাক ভাৰতৰ বুৰঞ্জী ব্ৰিটিছ যুগ আখ্যা দিয়া হৈছে তেনেদৰে সৃষ্টি হৈছে শকাব্দ সিজৰি চৈতন্যবদ্ধ আদি বিভিন্ন লক্ষণৰ ওপৰত ভিত্তি কৰি সময় বিভাজিত হোৱাৰ বাবে লক্ষণাক্ৰান্ত বুলি কোৱা হৈছে ঘটো হৈছে বিজ্ঞানৰ আৱিষ্কাৰৰ আগতে মানুহে কিহৰ ওপৰত ভিত্তি কৰি সময় সম্পৰ্কে অৱগত হৈছিল উত্তৰটি হ'ল পূৰ্বতে মানুহে দুই প্ৰকাৰে সময় সম্পৰ্কে ধাৰণা কৰিব পাৰিছিল প্ৰাকৃতিক গতিবিধি চাই আৰু জীৱ জন্তুৰ আচৰণ চায় প্ৰাকৃতিক গতিবিধি চাই সময়ৰ পৰিৱৰ্তনৰ লগে লগে প্ৰকৃতিও সলনি হয় শীতৰ শেষত বসন্ত ঋতু আহে গছে কুঁহিপাত মেলিলে আমে মলিয়ালে কুঁহিয়ে কো কৰিলে আৰু কপৌ ফুল ফুলিলে বসন্তকাল অহা বুলি ধৰা হয় তেনেকৈ বাঁহে গজালি মেলিলে কঁঠালে মুচি পেলালেও বসন্তকালৰ আগমনৰ কথা জানিব পাৰি আকৌ শেৱালি ফুলিলে নিয়ৰ পৰিলে শীতৰ আগমনৰ কথা জানিব পাৰি জীৱ জন্তুৰ আচৰণ চাই ঋতু পৰিৱৰ্তনৰ লগে লগে কিছুমান জীৱ জন্তুৰ আচৰণ বিধিও সলনি হয় বাৰিষা আহিলে পথাৰত শামুক ওলায় কেঁকোৰা ওলায় মাছে কণী পাৰে ভেকুলীয়ে তোৰ তোলায় তেনেদৰে এন্দুৰৰ গাঁত সোমালে কেঁচু গাঁতত সোমালে শীত পৰা বুলি জানিব পাৰি আকৌ পাৰৈ ৰুণ দিলে ফেঁচাই কুৰুলি দিলে ৰাতি প্ৰহৰৰ কথা জানিব পাৰি কুকুৰাই দাগ দিলে ফেচুৱে জালি দিলে ৰাতিপুৱাৰ হোৱাৰ উমান পাব পাৰি এনেদৰে বিজ্ঞানৰ আৱিষ্কাৰৰ আগেয়ে অৰ্থাৎ ঘড়ী নোহোৱাকৈয়ো মানুহৰ সময় মানুহে সময়ৰ উমান পাব পাৰিছিল ধন্যবাদ